শিলচৰৰ ভাঙ্গাৰপাৰাত বিস্ফোৰক সামগ্ৰী জব্দ হৈছে। বিস্ফোৰকসহ জব্দ হৈছে এটা নকল পিষ্টল। মুস্তাক আহমেদ নামৰ এজনৰ ঘৰত চলিছিল অভিযান। আৰক্ষী আৰু সেনাৰ যৌথ অভিযানত জব্দ হৈছে সামগ্ৰীখিনি। অভিযানৰ উমান পাই পলায়ন কৰিছে অভিযুক্ত মুস্তাকে। অভিযানত জব্দ হৈছে 155 ডাল জিলেটিন ষ্টিক, 150টা ডিটনেটৰ। মুস্তাক আহমেদৰ ঘৰত অভিযান চলোৱা হৈছিলে। ইতিমধ্যে অভিযুক্ত মুস্তাকে পলায়ন কৰিছে। অভিযানৰ উমান পাই জব্দ হোৱা সামগ্ৰী 155টা জিলেটিন ষ্টিক তাত পোৱা গৈছে, ডিটনেটৰ পোৱা গৈছে। ভাঙ্গাৰপাৰাত এই ঘটনা। ৰাজ্যিক বিজেপি যুৱ মৰ্চাৰ নতুন সভাপতি নিযুক্তি। ৰাকেশ যাদৱক বিজেপি যুৱ মৰ্চাৰ নতুন সভাপতি হিচাপে নিযুক্তি দিয়া হৈছে। বিজেপি যুৱ মৰ্চাৰ নতুন সভাপতি পদ লাভ কৰাৰ পাছতে বশিষ্ঠৰ কাৰ্যালয়ত উপস্থিত হৈছে ৰাকেশ দাস। যুৱ প্ৰজন্মক আগত ৰাখি কাম কৰি যোৱাৰ পণ লৈছে ৰাকেশ দাসে। ভাৰতীয় জনতা যুৱ মৰ্চাৰ যুৱ প্ৰজন্মৰ মাজত সক্ৰিয় সংগঠন হিচাপে প্ৰতিষ্ঠা কৰিবলৈ অহোপৰোক্ষাৰ্থ কৰিব নৱনিযুক্ত সভাপতিজনে। পোনপ্ৰথমে মই ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাজী, ৰাজ্যিক সভাপতি সন্মানীয় ভৱেশ কলিতা ডাঙৰীয়া, সন্মানীয় প্ৰধানমন্ত্ৰী, সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী তথা সমূহ এনেকুৱা জ্যেষ্ঠ কাৰ্যকৰ্তা যিয়ে মোৰ ওপৰত বিশ্বাস কৰি পেলাই এনেকুৱা দায়িত্বভাৰ এটা মোৰ ওপৰত অৰ্পণ কৰিছে, তাৰ কাৰণে সকলোকে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি প্ৰথমটো দিন ঘোষণা হোৱাৰ পিছত মই বিশ্বাস ৰাখিছোঁ যিটো আদৰ্শৰ পৰা যোৱা 10 বছৰে কাম কৰি আহি একে আদৰ্শৰ জৰিয়তে ছাত্ৰ সমাজৰ মাজত ইমান দিনে কাম কৰিলোঁ, যোৱা 6 মাহৰ পৰা সক্ৰিয়ভাৱে সমাজত কাম কৰিলোঁ, অনাগত সময়ত যুৱ প্ৰজন্মক লগত ৰাখি পেলাই যুৱ প্ৰজন্মৰ কাৰণে কাম কৰি যোৱাৰ কাৰণে এটা বিশ্বাস আছে, এটা নিষ্ঠা আছে। সেই নিষ্ঠাৰে কাম কৰি যাম। পুনৰবাৰ ৰাষ্ট্ৰীয় সভাপতি, সন্মানীয় ৰাজ্যিক সভাপতি, সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলো শুভাকাংক্ষী যি শুভাকাংক্ষীয়ে মোক এই দায়িত্বভাৰটো প্ৰদান কৰাৰ ক্ষেত্ৰত মোক সহায় কৰিছে মই আটাইলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি প্ৰথমটো দিন, গতিকে জ্যেষ্ঠখিনিৰ পৰা শুনিলোঁ মোৰ কৰণীয় কি আছে, কিন্তু মই এইটো বিশ্বাস দিছোঁ যে দিনটোৰ 24 ঘণ্টাৰ 22 ঘণ্টাই সংগঠনক দিব কাৰণে চেষ্টা কৰিম। মন্ত্ৰিত্ব দিয়াক লৈ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে কৰা মন্তব্যৰ পিছতে সৰব কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা। অযুক্তিকৰ আৰু তুলুঙা কথাৰে ৰাইজৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা নকৰিবলৈ গৌৰৱ গগৈক সকিয় নিদিলে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীগৰাকীয়ে। জ্যেষ্ঠক নস্যাত কৰি কনিষ্ঠক মন্ত্ৰিত্ব দিয়াৰ অভিযোগ উত্থাপন কৰিছিল গৌৰৱ গগৈয়ে। এইবাৰ কংগ্ৰেছ বিজেপিৰ মাজত জ্যেষ্ঠতাক লৈ যুঁজ, জ্যেষ্ঠতাক লৈ দুই আহোম সাংসদৰ মাজত যুঁজ। পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াতকৈ বেছি ছিনিয়ৰ কামাখ্যা তাছা ডাঙৰীয়া। কামাখ্যা তাছা এম পি হৈছে, কামাখ্যাত যোৰহাটৰ এম পি হ'ল, কামাখ্যাত আছা ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ সাংসদ হ'ল, কামাখ্যাত আছা ডাঙৰীয়া আকৌ বেলেগ এটা সমষ্টিলৈ গৈ তাত আকৌ তেওঁ সাংসদ হ'ল। ছাত্ৰ ৰাজনীতিৰ পৰা কামাখ্যাত আছা ডাঙৰীয়া জড়িত হৈ আছে। তো যদি মন্ত্ৰীৰ ওপৰত ক্লেইম আছে, যদি আমি ছিনিয়ৰিটি যদি চাওঁ, তেতিয়া মাৰ্ঘেৰিটা ডাঙৰীয়াকে বেছি ছিনিয়ৰটো কামাখ্যাত আছা ডাঙৰীয়া হ'ল। শনিবাৰে এনেদৰে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লৈছিল কংগ্ৰেছৰ যোৰহাট সমষ্টিৰ সাংসদ তথা লোকসভাত কংগ্ৰেছৰ বিৰোধী উপদলপতি গৌৰৱ গগৈ। জ্যেষ্ঠজনক চেৰাই কেন্দ্ৰীয় মন্ত্ৰীসভাত পবিত্ৰ মাৰ্ঘেৰিটাই স্থান লাভ কৰাক লৈ কটাক্ষ কৰে গৌৰৱ গগৈ। ইয়াৰ পিছতে দেওবাৰে গৌৰৱ গগৈক উভতি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই। মাৰ্ঘেৰিটাৰ দাবী, গৌৰৱো আহোম ময়ো আহোম, আহোম হিচাপে মই মন্ত্ৰিত্ব পোৱাত ভালহে পাব লাগিছিল। মই যিহেতু অসমীয়া জাতিসত্তাৰ অন্যতম প্ৰধান অংগ আহোম জনগোষ্ঠীৰ এগৰাকী গৌৰৱী আহোম, গৌৰৱ গগৈ এগৰাকী আহোম ব্যক্তি, মই ভাবিছিলোঁ বিৰোধী যদিও এগৰাকী আহোম মানুহে, এগৰাকী আহোম ব্যক্তিয়ে ৰাজনীতিকে আজি মোদী মন্ত্ৰীসভাত মন্ত্ৰিত্ব লাভ কৰিছে, তেওঁতো আন্তৰিকভাৱে সেই কথাটোত ভাল পাব। কিন্তু আশ্চৰ্যজনক কথা, তেখেতে তাত বিৰূপ মন্তব্য কৰিছে, তেখেতে বেয়া পাইছে। গৌৰৱ গগৈয়ে জ্যেষ্ঠতাৰ কথা উলুকিয়াই পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লোৱাত দেওবাৰে পবিত্ৰ মাৰ্ঘেৰিটাই গৌৰৱ গগৈক দিলে প্ৰদ্যুৎ বৰদলৈৰ উদাহৰণ। গৌৰৱ জন্ম হোৱাৰ আগতেই প্ৰদ্যুৎ বৰদলৈ কৰিছিল NSUI। জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ গৌৰৱে এৰি দিয়ক উপদলপতি পদ। জ্যেষ্ঠতাৰ কথা যদি ইমানেই তেওঁ জ্যেষ্ঠতা জ্যেষ্ঠতা কৈ আছে, তেতিয়াহ'লে তেওঁ গৌৰৱ গগৈক স্পষ্টভাৱে এটা কথা ক'ব বিচাৰোঁ, তেওঁ জন্ম হোৱাৰ আগতেই
জন্ম হওয়ার আগতে এনএসওয়ের জড়িয়ে প্রদ্যুত বরদলৈ ডাঙরিয়ায় আজি ইমান চারিটা দশক জুড়ি কংগ্রেস সেবা আগবাইছে। বিরোধী হলেও কব লাগবে তেওঁ সপ্রতিভ যোগ্য এগারী সমর্পিত কংগ্রেস নেতা আমি দেখি আইসো। যেতিয়া গৌরব গগৈ যেতিয়া জন্ম হয়েছিল তেতিয়াও এনএসওয়াই, গতি জ্যেষ্ঠতাই যদি কথা আছে তেওঁ কিয় এর নিদিলে এই পদটো বিরোধী দলপতির উপদলপতিটো? এবার গৌরব গগৈক পবিত্র মার্ঘেরিতায় দিলে রকিবুল হুসেনের উদাহরণ। অভিলেখ সংখ্যক ভোটত জিকা রকিবুল হুসেন গৌরবতকৈ বহু জ্যেষ্ঠ। অভিলেখ সংখ্যক ভোটত জিকিছে রকিবুল হুসেন ডাঙরিয়া, তেওঁতকৈ কংগ্রেসত বহুত দিন জ্যেষ্ঠ। কোনোবা বিখ্যাত মানুষের পুত্র হিসাবে যদি জ্যেষ্ঠতাটো করে সেটা নজানো, কিন্তু স্কুলত পড়ি থাকতেই রকিবুল হুসেন এগারী কংগ্রেস নেতা আমি জানাত। জ্যেষ্ঠতার কথা কয় পবিত্র মার্ঘেরিতাক টার্গেট করে লওয়া গৌরব গগৈক পবিত্র মার্ঘেরিতায় উপদলপতি পদটো এড়িবলে দিলে পরামর্শ। যদি ইমান জ্যেষ্ঠর প্রতি ইমান আকুল হয়েছে তেতিয়াহলে এতিয়াও সময় আছে গৌরব গগৈয়ে তেওঁৰ বিরোধীর উপদলপতিটো যেটো লোকসভাত তেওঁলোকৰ দলৰ উপদলপতি আছে সেই পদটো এতিয়াও সময় আছে তেওঁ রিজাইন দি তেওঁৰ জন্মৰ আগতে কংগ্রেস করা তেখেতসকলৰ এগৰাকী সুযোগ্যতা প্রদ্যুৎ বৰুৱাক দি দিয়ক, বা সেইটো অসুবিধা হলে তেওঁতকৈ আৰু বহু এটা দুটা দশক জ্যেষ্ঠ রকিবুল হুসেনক দি দিয়ক। ইয়াৰ পিছতে মন্ত্রী মার্ঘেরিতায় আনিলে চাহ জনগোষ্ঠীৰ প্ৰসংগ। মার্ঘেরিতার প্রশ্ন, চাহ জনগোষ্ঠীয় জ্যেষ্ঠ নেতা পবন সিং খাটোয়াৰক কিয় নিদিলে টিকট? রাজু সাহু কিয় টিকটের পর বঞ্চিত করলে? পবন সিং ঘাটোয়ারক তেখেতসকলে কিয় ডিব্রুগড় টিকট দিয়া নাছিল? কিয় লুইন গগৈক টিকট দিলে? তেতিয়া তেওঁ ঘাটোয়ার প্রীতি, চাহ জনগোষ্ঠীর প্রীতি বা জ্যেষ্ঠতা এইবিলাক কথা হওয়া নাছিল? তেওঁলোকে কিয় দিছিল তেতিয়াহলে তেওঁ প্রীতি? একে ধরনের আমার কি কয় রাজু সাহু ডাঙরিয়া, তেওঁ এগৰাকী জ্যেষ্ঠ নেতা তথা চাহ জনগোষ্ঠীর এগৰাকী অতি দক্ষ নেতা। এনেদরে গৌরব গগৈ কঠোর ভাষার সমালোচনা করে মন্ত্রী মার্ঘেরিতায় কংগ্রেসের বাবে করিলে উপাস্য দেবতাক প্রার্থনা। মূল উপাস্য দেবতা ফুরাতারাক মই প্রার্থনা জানাইছো, মূল ঈশ্বরক প্রার্থনা জানাইছো, এনেকুয়া ভাল দিন অর্থাৎ 30খন সংকুচিত সদায় হয়ে থাকক। আমি 93খন পাই হিমন্ত বিশ্ব শর্মার নেতৃত্বত সরকার গঠন করো, মোদী ডেঙ্গুরিয়া তৃতীয়বার, চতুর্থবার, পঞ্চমবার বাবে প্রধানমন্ত্রী হোক, এনে ভাল দিন কংগ্রেসের, এনে ভাল দিন সদায় থাকক। শেষত গৌরব গগৈর পৰা মন্ত্রী মার্ঘেরিতায় বিচারিলে সাংসদ রূপে 10 বছরীয়া কার্যকালের হিসাব। আপনি অনুগ্রহ করে তালিকাখন দিয়কচোন, যোৱা 10 বছরে আপনি কলিয়াবর কি করলে? উন্নয়নের মত শূন্য, আপনি ইংরাজি ভালকয় আমি আমি মানি লৈছো। এনেদরে আরম্ভ হয়েছে এটা অসমৰ 2 আহোম সাংসদৰ মাজৰ বাকযুদ্ধ, ক্ষমতা কেন্দ্রিক যুদ্ধ। বিজু কুমার ডেকা, রিপোর্ট News18, অসম নর্থ ইষ্ট। খবর এইদরে অব্যাহত রাখিম, সময় বিরতি। এইটো মাই থান স্টিল নহয়। ও ঈশ্বর, সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল। এইটো মাই থান স্টিল নহয়। ও ঈশ্বর, সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল। বিগত 5 দিন ধরে ড্রোনেরে নিরীক্ষণ করার অন্তত বাঘটো দেখা পোৱা গৈছিল ঠিঙৰ আঠগাঁৱৰ কাঠনি। বাঘটো ট্রেংকুলাইজ করার প্রচেষ্টা বন বিভাগৰ, কিন্তু আঁঠুৱাৰে কি কৰিব বন বিভাগে? ইতিমধ্যে 10টা সেন্সর ক্যামেরা সংস্থাপন করেছে বাঘটো লুকাই থকা কাঠনি বাৰীখনৰ বিভিন্ন স্থানত। দিনতে গৃহবন্দী হৈছে ৰাইজ, বন্ধ কৰি দিছে 2খন গাঁৱৰ বাট পথ। তার পাছত বন বিভাগে আঁঠুৱা লৈ ধেমালি কৰিছে বাঘৰ সৈতে। বাঘ ওলোৱা সম্ভাৱনাই নহয়, খালি এটা আবদ্ধ দিব, দিলে তেতিয়া তেওঁলোকে এটা হেৰি কৰিব, বেজী দিব। পিছে বন বিভাগৰ বিষয়াসকলৰ উৰ্বৰ মস্তিষ্কৰ উৰ্বৰ ফচল পাবনে ধিঙৰ ৰাইজে অপেক্ষা কৰক। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘ আর আঁঠুৱা, বন বিভাগের এটা কাহিনীও নুশুনা সাধু। কাহিনীটো নগাঁৱৰ ঢিঙৰ। বিগত 18 দিন ধরে ঢিঙৰ 2খন গাঁৱত আশ্রয় লৈছিল কি এটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘে।
গাঁও দুখনৰ ৰাইজৰ খাওন পোৱন নাইকিয়া হল বাঘটোৰ বাবে। মাতি অনা হল বন বিভাগক আৰু তাৰ পাছত বন বিভাগে এটা বুদ্ধি পাঙিলে। বুদ্ধিটো কি জানেনে? এখন বাহনত ভৰ্তি কৰি লৈ আহিল শ শ আঁঠুৱা। আঁঠুৱাৰে হেনো বাঘ ধৰিব অসমৰ বন বিভাগে। বন বিষয়াৰ উৰ্বৰ মস্তিষ্কৰ বুদ্ধি দেখি অবাক হল ৰাইজ। হাঁহিবনে কান্দিব, যিয়েই কৰক বাঘৰ মুখৰ পৰা বাচি থকাৰ বাবে ৰাইজ মনে মনে থাকিল। ইফালে আঁঠুৱা আনি কামে কাজে লাগিল বন বিভাগ। এইবাৰো ৰাইজ অবাক হোৱাৰে পাল। আঁঠুৱা চাই ঠেংমেলা বন বিভাগে কেনেকৈ ধৰিব বাঘ? মুৰ্গী এটাকে ৰখাব নোৱাৰা আঁঠুৱাই বন বিভাগৰ উৰ্বৰ মস্তিষ্কৰ বিষয়াৰ বুদ্ধিয়ে কামত দিবনে? কাৰো মুখত মাত নাই, মাত্ৰ বাঘৰ পৰা পৰিত্ৰাণ লাগে ৰাইজক। কাৰণ বিগত পাঁচদিন ধৰি ড্ৰোনেৰে নিৰীক্ষণ কৰাৰ অন্তত বাঘটো দেখা পোৱা গৈছিল ঠিঙৰ আঠগাঁৱৰ কাঠনি। বাঘটো ট্ৰেংকুলাইজ কৰাৰ প্ৰচেষ্টা বন বিভাগৰ, কিন্তু আঁঠুৱাৰে কি কৰিব বন বিভাগে? ইতিমধ্যে দহটা চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বাঘটো লুকাই থকা কাঠনি বাৰীখনৰ বিভিন্ন স্থানত। এইটো মাইথান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। ব্ৰেকিং নিউজ। গুৱাহাটী মহানগৰীত পুনৰ ছাত্ৰীৰ আত্মহত্যা। পানীখাইটিত হোষ্টেলৰ বাথৰুমত উদ্ধাৰ হৈছে এগৰাকী ছাত্ৰীৰ মৃতদেহ। প্ৰতীক্ষা নাৰ্ছিং ইনষ্টিটিউটৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে। মৃত জি এন এমৰ ছাত্ৰীগৰাকীৰ ঘৰ হৈছে মিজোৰামৰ। ঘটনাস্থলীত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে উপস্থিত হৈ। এতিয়ালৈকে কিন্তু পোহৰলৈ অহা নাই ছাত্ৰীগৰাকীৰ মৃত্যুৰ কাৰণ। কিন্তু এগৰাকী ছাত্ৰী জি এন এমৰ তেওঁ ছাত্ৰী। ছাত্ৰীগৰাকীয়ে আত্মহত্যা পথ বাছি ল'লে আৰু পুনৰ এগৰাকী ছাত্ৰী আত্মহত্যাৰ পথ বাছি লৈছে। পানীখাইটিত এই ঘটনা। পানীখাইটি হোষ্টেলৰ বাথৰুমত উদ্ধাৰ হৈছে তেওঁৰ মৃতদেহ। প্ৰতীক্ষা নাৰ্ছিং ইনষ্টিটিউটৰ ছাত্ৰী আছিল তেওঁ আৰু জি এন এমৰ ছাত্ৰীগৰাকীৰ ঘৰ হৈছে তেওঁৰ মিজোৰামত। এতিয়ালৈকে মৃত্যুৰ কাৰণ পোহৰলৈ নাই অহা। নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত টেংকাৰ চালকৰ দৌৰাত্ম। শান্ত মনে ঘাইপথ অতিক্ৰম কৰা বন্য হস্তীক ইচ্ছাকৃতভাৱে খুন্দিওৱাৰ চেষ্টা চলালে টেংকাৰ চালকে। কেমেৰাত এই শিহৰণকাৰী দৃশ্য বন্দী হোৱাৰ পিছতে উদ্দণ্ড টেংকাৰ চালকক চিনাক্ত কৰি ব্যৱস্থা গ্ৰহণৰ দাবী জনালে সচেতন মহলে। নুমলীগড়ত জীৱশ্ৰেষ্ঠৰ কাণ্ড জ্ঞানহীনতা। ইচ্ছাকৃতভাৱে বন্য হস্তিক খুন্দিওৱাৰ চেষ্টা টেংকাৰ চালকৰ। প্ৰথমেই মন কৰক এই দৃশ্যটোলৈ, কিদৰে ৰাজপথ পাৰ হবলৈ ধৰা বন্য হস্তিৰ জাক এটা খুন্দিওৱাৰ চেষ্টা কৰিছে এখন টেংকাৰে। ঘটনাৰ স্থান লেটেকুজান চাহবাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। তথ্য অনুসৰি চাহবাগিচাখনৰ মাজত অৱস্থান কৰি আছিল বন্য হস্তিৰ এটা বৃহৎ জাকে। ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে কাষতে লাগি থকা বাগিচাখনৰ পৰা পথটো অতিক্ৰম কৰিছিল বন্য হস্তিৰ জাকটোৱে। সেই সময়তে এখন টেংকাৰৰ চালকে হঠাৎ খুন্দিবৰ চেষ্টা কৰে দুটাকৈ বন্য হস্তি। ঘটনাৰ সময়ত তাত উপস্থিত আছিল বহু সংখ্যক স্থানীয় লোক। যিটো বস্তু দেখিলোঁ সেইটো অতি দুখজনক। খাদ্যৰ সংকটত হাতীবিলাক আপোনাৰ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে, ক'তো খাবলৈ একো নাই। টেংকাৰ চালকজনে সেইটো অলপ মানুহ হিচাপে তেওঁ সেইটো কৰিব নালাগিছিলে আৰু সেই যিটো হাতীৰ যিটো জোকাই পেলাই যিটো খং উঠাই থৈ গৈছে সেইটো তেওঁ টেংকাৰ চালকজনটো গুচি গ'ল। কিন্তু গোটেই ভুক্তভোগী ৰাতি যিসকল মানুহে হাতীৰ লগত হেৰি হৈ থাকে তেওঁলোকেহে বুজি পাব। গতিকে এইটো বহুত দুখজনক কথা, তেওঁ সেইটো কৰিব নালাগিছিলে, তেওঁ উচিত শাস্তিটো পাব লাগে। তেওঁ স্থানীয় লোকে টেংকাৰখনৰ চালকক কৰাতৰ চেষ্টা কৰিছিল যদিও সেই স্থানৰ পৰা টেংকাৰসহ পলায়ন কৰে চালকে। ঘটনাক লৈ অঞ্চলটোত তীব্ৰ চাঞ্চল্য। টেংকাৰ চালকজনক চিনাক্ত কৰি বন বিভাগক কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজৰ। উল্লেখযোগ্য যে দিনক দিনে নুমলীগড় অঞ্চলত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। এনেবোৰ ঘটনাই অঞ্চলটোত হাতী মানুহৰ সংঘাত অধিক বৃদ্ধি কৰিব বুলি শংকিত প্ৰকৃতিপ্ৰেমীসকল। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
আৰু এই টেংকাৰ চালক গৰাকীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। টেংকাৰ চালক নবজ্যোতি বৰুৱাক আটক কৰিছে আৰক্ষীয়ে। বন বিভাগৰ গোচৰৰ ভিত্তিত নবজ্যোতি বৰুৱাক আটক কৰা হৈছে। আৰক্ষীয়ে জব্দ কৰিছে টেংকাৰখন। বৰ্তমান নুমলীগড় আৰক্ষীৰ জিম্মাত আছে নবজ্যোতি বৰুৱা। লেটেকুজান চাহ বাগিচাত 39 নং ৰাষ্ট্ৰ ঘাইপথ অতিক্ৰম কৰা হাতীক ইচ্ছাকৃতভাৱে টেংকাৰে খুন্দিওৱাৰ চেষ্টা কৰিছিলে নবজ্যোতি বৰুৱা। এগৰাকী হৈছে নবজ্যোতি বৰুৱা, যি এই টেংকাৰখন চলাই আহিছিল। আৰু এই টেংকাৰখনে কেনেকৈ ইচ্ছাকৃতভাৱে হাতীৰ জাকটো খুন্দিয়াবলৈ চেষ্টা কৰিছিল তাৰ পিছতে ৰাইজে প্ৰতিক্ৰিয়া তেওঁলোকে দিছিল যে তেওঁ তেনেধৰণৰ এটা কাণ্ড সংঘটিত কৰি গৈছে, কিন্তু যিহেতু হাতীৰ খং উঠিব, গতিকে নিশাৰ ভাগলৈ হাতীয়ে আৰু উপদ্ৰৱ চলাব, স্থানীয় ৰাইজৰ ভাষ্য আছিল সেয়া। আৰু তাৰপিছতে বন বিভাগে যিহেতু গোচৰ তৰে, বন বিভাগৰ গোচৰৰ ভিত্তিত এইগৰাকী চালকক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। পৱনজ্যোতি শইকীয়া ফোন যোগে সংযুক্ত হৈ আছে আমাৰ সাংবাদিক, তেওঁ আমাক আৰু অধিক জনাব। পৱন, হয় নিশ্চয়কৈ পাপৰি, এটা কথা ক'ব লাগিব যে যোৱাকালি এটা আচলতে ভিডিঅ' ভাইৰেল হৈছিলে, যোনটো ভিডিঅ'ত দেখিবলৈ পোৱা গৈছিলে এখন টেংকাৰে দ্ৰুত বেগত আহি 39 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা এটা বন্যসচী জাকক খুন্দিয়াবলৈ উদ্যত হোৱা দেখিবলৈ পোৱা গৈছিলে। আৰু তাৰ পিছতেই সমগ্ৰ অঞ্চলটোত আচলতে চাঞ্চল্য বিৰাজ কৰিছিলে। বন বিভাগে সেই টেংকাৰখনৰ বিৰুদ্ধে আচলতে গোচৰ ৰুজু কৰিছিলে নুমলীগড় আৰক্ষী থানাত। আৰু আজি কিছু সময় পূৰ্বে নুমলীগড় আৰক্ষী নবজ্যোতি বৰুৱাৰ নেতৃত্বত এটা আৰক্ষীৰ দলে অভিযান চলাই কমাগাঁৱৰ পৰা সেই টেংকাৰখনৰ চালকসহ টেংকাৰখন জব্দ কৰিবলৈ অভিযোগ আছিলে। তাৰপিছতে আৰক্ষীয়ে টেংকাৰখনো ইতিমধ্যে আপুনি কৈছে জব্দ কৰিছে, চালককো আটক কৰিছে, সেয়াও আমি দেখুৱাইছো। তেওঁ ইচ্ছাকৃতভাৱে কৰিছিল, তেওঁ সেই সময়ত সুৰাপান কৰি আছিল নে তেওঁ কিবা তেনেকুৱা ধৰণে কৰোঁ বুলিয়ে কৰিছিলে গোটেই? হয় নিশ্চয়কৈ পাপৰি, যিহেতু আৰক্ষীয়ে আটক কৰাৰ পিছতে নবজ্যোতি বৰুৱাক আমি সোধপোচ কৰিছিলোঁ, তেওঁ সেই সন্দৰ্ভত আচলতে কোনো ধৰণৰ মত দিয়া নাছিলে। কিন্তু তেওঁ এটা কথাই কৈছিলে যে হাতীজাকক জোকাবৰ বাবেহে আচলতে সেই তেনেধৰণৰ এক কৰ্ম কৰা বুলি আমাক জানিবলৈ দিছিলে পাপৰি। টেংকাৰ চালকৰ দৌৰাত্ম বা উদণ্ড চালক এই কথাবোৰ সাধাৰণতে কৈয়ে থকা হয়, আৰু এইগৰাকীক দেখিবলৈ পোৱা গ'ল যে তেওঁ হাতীক জোকাবৰ বাবে ইচ্ছাকৃতভাৱে এনেধৰণে এখন টেংকাৰ চলাইছে। সন্মুখত বহুত মানুহো আছিলে, যদি কিবা এটা ঘটিলহেঁতেন সিমানখিনি তেওঁৰ নাভাবিলে? হয় নিশ্চয়কৈ, দেখা পোৱা যায় যে শেহতীয়াকৈ আপুনি দামপাৰেই কওক বা টেংকাৰেই কওক, যি নুমলীগড়ৰ যি 39 নং ৰাষ্ট্ৰীয় ঘাইপথ, সেই ৰাষ্ট্ৰীয় ঘাইপথত দেখা পোৱা যায় যে একাংশ টেংকাৰ আৰু একাংশ দামপাৰৰ চালকৰ আচলতে দৌৰাত্ম দেখিবলৈ পোৱা যায়। বিভিন্ন সময়ত বহু দুৰ্ঘটনা সংঘটিত হৈছে আৰু আজি যিহেতু এটা আচলতে অতি আৰক্ষীয়ে তেওঁক আটক কৰিবলৈ সক্ষম হৈছে, আটক কৰিছে আৰু তেওঁ কৈছে তেওঁ জোকাবৰ বাবেহে হেনো ইচ্ছাকৃতভাৱে এনেকৈ টেংকাৰ চলাইছিলে। ধন্যবাদ প্ৰণৱজ্যোতি শইকীয়া।